নতুন টপিক এলাকা আইছো ভিডিওটো লাষ্ট মানে জানিব ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু মোৰ সৈতে বহুত পুৰণা বস্তু এটা আছে আৰু আপোনাক দেখাইছো চক ঘোঁৰা চক বহুত সৰুতে কিনা এইটো এনেকৈ আছে এইটো এইটো দিল্লীৰ পৰা কিনিছিলো যদি আপোনালোকক ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব থেংক ইউ বাই এতিয়া মজা আহিছে